নমস্কাৰ বন্ধুসকল, আপোনালোক সকলোকে আমাৰ ইউটিউব চেনেলটোলৈ স্বাগতম জনাইছোঁ। বন্ধুসকল, Realme ফালৰ পৰা Realme 5i নামৰ এটা ফোন ৰিলিজ কৰা হৈছে। হয় বন্ধুসকল, Realme 5 সিৰিজত এতিয়া কেইবাটাও মোবাইল হৈ গ'ল। Realme 5, Realme 5S, Realme 5 Pro, Realme 5i। আহক বন্ধুসকল জানো ইয়াত কি আছে কি নাই। Realme 5i আমি পাওঁ 3GB 32GB এটা ভেৰিয়েণ্ট, যাৰ দাম 7,999 টকা। ইয়াত আৰু এটা ভেৰিয়েণ্ট পোৱা যায় 4GB RAM 64GB ইণ্টাৰনেল ষ্ট'ৰেজৰ, তাৰ দাম 8,999 টকা, মানে 1,000 টকা বেছি। আহক চাওঁ, ডিছপ্লেত পাওঁ 6.52 ইঞ্চৰ এখন HD+ ডিছপ্লে, য'ত গৰিলা গ্লাছ 3 প্ৰটেকশ্যন পোৱা যায়। প্ৰচেছৰত পোৱা যায় Qualcomm Snapdragon 665ৰ প্ৰচেছৰ। আহক চাওঁ, কেমেৰা ডিপাৰ্টমেণ্টত আপোনালোকে বেক চাইডে 4টা কেমেৰা দেখিবলৈ পায় এই বাজেটত, ভাল কথা। ইয়াৰ প্ৰাইমেৰী শ্বুটাৰটো হৈছে 12 মেগাপিক্সেলৰ, ৱাইড এংগল পাওঁ 8 মেগাপিক্সেলৰ, মেক্ৰ' লেন্স পোৱা যায় 2 মেগাপিক্সেলৰ আৰু 2 মেগাপিক্সেলৰ ডেপ্থ সেন্সৰ পোৱা যায়। 8 মেগাপিক্সেলৰ চেলফি কেমেৰা দিয়া হৈছে। ইয়াতে বেটাৰী খুব ভাল দিছে, 5000 mAhৰ বেটাৰী দিছে আৰু লগতে 10 ৱাটৰ চাৰ্জাৰ। বন্ধুসকল, ইয়াতে আপোনালোকে নিউ ডিজাইন পায়, যাক ছানৰাইজ ডিজাইন বুলি কোৱা হৈছে, আৰু ইয়াতে মাইক্ৰ' USB পৰ্ট দেখিবলৈ পায়, টাইপ চি পৰ্ট নাপায়। এই বাজেটত টাইপ চি আশা কৰাটো অলপ টানেই, কিন্তু ইয়াতে ভাল কথা আপোনালোকে ট্ৰিপল কাৰ্ড শ্লট পায়। গতিকে বন্ধুসকল, অভাৰঅল এইটোৱে হ'ল বাজেট, 7,999 টকাত 3GB 32GB ভেৰিয়েণ্ট Realme 5i। বন্ধুসকল, মোৰ অপিনিয়ন সুধিলে মই আপোনালোকক ক'ম 3GB 32GB ভেৰিয়েণ্টটোৰ কাৰণে যাওক, কাৰণ 4GB 64GBটোৰ দাম 1,000 টকা বেছি, 8,999 টকা। আপোনালোকে 1,000 টকা বেছিকৈ যদি খৰচ কৰিব বিচাৰিছে তেনেহ'লে Realme 5টো লওক, কাৰণ Realme 5ত আপোনালোকে ফ্ৰণ্ট কেমেৰাত পাব 13 মেগাপিক্সেলৰ শ্বুটাৰ। গতিকে বন্ধুসকল, আজিৰ ভিডিঅ'টোৰ কাৰণে ইমানখিনি। আপোনালোকৰ বাবে এটা কম্পেৰিজন ভিডিঅ' লৈ আহিম Realme 5i আৰু Realme 5ৰ মাজত। বন্ধুসকল, যদি ভিডিঅ'টো ভাল লাগিল তেনেহ'লে লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব, আমাক একেলগে আগুৱাই যোৱাত সহায় কৰক। ধন্যবাদ।